Hello everyone, welcome to MathSphere. আজি আমি Golaghat District আন্ডাৰত হোৱা 2025 অৰ হাফ ইয়াৰলি পেপাৰখন ডিসকাস কৰিম আৰু এইটো ভিডিও হ'ব পাৰ্ট বি আৰু আপোনালোকে যদি পাৰ্ট এ দেখা নাই তেতিয়া হলে কমেন্ট সেকশনত গৈ লিংকটো ক্লিক কৰি চাব পাৰিব তেতিয়া হলে আহক আজি 15 টা MCQ আমি ডিসকাস কৰো Question number 16 ত কি ক'লে Verify the truth of the following statement. The general expression of odd number is 2m plus 1 where m is a natural number. So, etu general expression hoy ne nohoy ami keneke check korim. So, first time ki lom m or value to eta odd number lom eta even number lom teti ami sam eta natural number hoise na nai. Sorry, odd number etu hoise na nai. Thik ase? First time ki korim m or value to odd number 1 plus 1 teti hole kiman number 2 1 is 2 plus 3 odd e hoise. Next even number lom jeneke 2 2 2 are 4 plus 1 কিমান হ'ব 5 এ হৈছে মানে এটো দুটা ক্ষেত্ৰতে যেতি আমি অড নাম্বাৰ ললো যেতি আমি ইভেন নাম্বাৰ ললো দুটা ক্ষেত্ৰতে কি নাম্বাৰ হৈছে আনসাৰত অড নাম্বাৰ হৈছে তেতিয়া হলে কি হ'ব যেটো 1 আসলে এটো কিমান হ'ব ট্ৰু ঠিক আছে এটো কিমান হ'ব আমাৰ ট্ৰু হ'ব 1 is a prime number 1 is a prime number নহয় ঠিক আছে prime number start কৰ পৰা হয় 2 পৰা হয় the lowest prime number কোনটো হয় 2 1 এটা prime number নহয় এটো false হ'ব দেই এটো কিমান হ'ব আমাৰ false হ'ব এটো হৈ গল এটো সোৱা 1 is the common factor of two co-prime number. Co-prime number মানে কি দুটা নাম্বার যোনটো ফ্যাক্টর কি হ'ব অকল 1 এ হয় ঠিক আছে সোয়া যেনেকে 2 and 3 এটা নাম্বার লইছো ঠিক আছে অকল 2 দি কি ডিভাইড যাব সোয়া 2 দি ডিভাইড যাব 1 দি যাব আর 2 দি যাব 3 দি 1 দি যাব 3 দি যাব এটা কমন ফ্যাক্টরটো কি আছে 1 মানে co-prime number ৰ কমন ফ্যাক্টর যদি 1 থাকে তেতিয়া co-prime number হ'ব তেতিয়া হলে এটো কিমান হ'ব এটো আমাৰ হ'ব true মানে co-prime definition to enakwa which is co-prime what is co-prime number which have only 1 as a common factor ঠিক আছে এটো true হ'ব তেতিয়া হলে সোয়া কি হ'ব আমাৰ option 1 to true আৰু 3 to true option 1 and 3 are true option number D2 হ'ব আমাৰ correct answer question number 17 if a and b are positive real number then root a minus root b square তাৰ মানে কি a minus b whole square আমি পেলাব লাগে ঠিক আছে So, first আমি ফর্মুলাটো লিখিলাম a minus b whole square ফর্মুলা কি আছিল a square minus 2ab plus b square ঠিক আছে আৰু আনসারত কি দিলে আমাৰ মানে কোয়েশ্চনত কি দিলে root a minus root b whole square তেতিয়া হলে কি হ'ব first a square মানে root a whole square minus 2ab 2 into root a minus root b 2ab plus b square root b whole square ঠিক আছে এতিয়া সোয়া স্কয়ার রুট কাট খাই যাব ইয়াতো কিমান হ'ব স্কয়ার রুট কাট খাই যাব ঠিক আছে এতিয়া থাকিলে a b to মই আগলে লৈ আনিব পাৰিম a plus b ঠিক আছে তেতিয়া থাকি যাব কিমান আমাৰ 2 root ab কোনটো হ'ব কারেক্ট আনসার আমাৰ a plus b minus 2 root ab একচুয়ালি আনসার হয় 2 হ'ব লাগে ঠিক আছে ইয়াত 2 হ'ব a plus b minus 2 root ab মই ইয়াত লিখা সময়ত ভুল কৰিছো চাগে এটো তোমালোকে 2 দি দিবা ঠিক আছে question number 18 to discuss কৰো match the following and choose the correct option এটো এটা ডাইরেক্ট আমি কব পাৰিম এটো এটা কি নাম্বার হয় ইৰেশনাল নাম্বার হয় মানে কি নন টার্মিনেটিং আৰু নন ৰিপিটিং ইয়াত ৰিপিটো হোৱা নাই আৰু নাম্বাৰটো টার্মিনেটো হোৱা নাই ঠিক আছে তেতিয়া হলে এটো কিমান হ'ব এটো এটা হল ইৰেশনাল নাম্বার 1c ঠিক আছে তোমালোকে যদি সোয়া ইয়াৰ পৰা বাকিখিনি আমি কৰিবই না লাগে ইয়াত 1b আছে 1d আছে 1a আছে 1c তা মানে কি অপশন নম্বৰ d2 হ'ব বাকিখিনি কৰিব না লাগে তথাপি আমি ইয়াত কৰি চাম এবাৰ ঠিক আছে ইমান টাইম ওয়েস্ট হৈ গলে তেন তোমালোক যদি কৰিছা এক্সাম ঠিক আছে ডাইরেক্ট বলে মার্ক কৰি দিছা তেতিয়া তোমালোকৰ আনসারটো শুদ্ধ হ'ব a minus b কি হয় মানে ঠিক আছে আমি a minus b সোয়া সাপোজ ইয়াক যদি আমি ট্রান্সফার কৰো ফ্যাক্টরাইজেশন অফ ডিনোমিনেটর কৰিছিলো যে এটো যদি কৰো আমি ঠিক আছে তেতিয়া হলে কি হ'ব সরি এটো ফ্যাক্টরাইজেশন নহব এটো ফ্যাক্টরাইজেশন হ'ব ডিনোমিনেটর √3 to সোয়া দে কি হ'ব সোয়া 1 root a minus root b into কি কৰিম অপোজিট সাইন দি মাল্টিপ্লাই কৰিম প্লাস মানে ন root a plus root b ইয়াতো কিমান হ'ব root a plus root b তেতিয়া হলে হৈ যাব আমাৰ ওচৰত a square minus b square ওপৰত কি থাকি যাব root a plus root b তেতিয়া হলে এটো কাট খাই যাব এটো স্কয়ারটো কাট খাই যাব থাকিব কি আমাৰ ওচৰত a minus b থাকিব কি আমাৰ ওচৰত a minus b আৰু ওপৰত হ'ব root a plus root b এটো হ'ব 3 নম্বৰটো গৈ a নম্বৰত গৈ কানেক্ট হ'ব ঠিক আছে আৰু a minus b কেনেকৈ লিখিব পাৰিম এটো যদি আমি ফ্যাক্টরাইজ কৰছো এটো হল কি a plus b into a minus b ফর্মুলাটো কি আছিল a square minus root b whole square এটো কাট খাই যাব এটো কাট খাই যাব থাকিব কি আমাৰ ওচৰত a minus b তেতিয়া হলে a minus b টো কোত আহিব ইয়াত আহিব আৰু 0.3 টোক আমি কেনেকৈ কৰিব পাৰিম সোৱা
কুৱেশ্যন নম্বৰ 4 টো চোৱা কি ক'লে কুৱেশ্যন নম্বৰ 4 আই থিংক ইয়াৰ ওপৰত 0.3 বাৰ হ'ব লাগে মই কেলে কৈছো চোৱা যেতিয়া তুমি 1/3 ডিভাইড কৰিবা যেতিয়া তুমি এনেকৈ ডিভাইড কৰিবা তেনেকৈ তেতিয়া কি হ'ব 3 3 are 9 আৰু এইটো 0.333 গৈ থাকিব দ্যাট মানে কি 0.3 ওপৰত বাৰ হ'ব সেইটো কাৰণে 3 ওপৰত বাৰ হ'ব যদি কুৱেশ্যনত দিয়া নাই তেতিয়াহ'লে বাৰেই হ'ব লাগিব ঠিক আছে এইটো হৈ গ'ল আমাৰ অপশ্যন নম্বৰ ডি ইমানখিনি কৰিব নালাগে ডাইৰেক্ট অকল আমি কি কৰিছো 1 ডি চি ডি তোমালোকে মাৰ্ক কৰি দিছা ইৰেশ্যনেল নাম্বাৰ বুলি তেতিয়া তোমাৰ আনসাৰটো শুদ্ধ হ'ব কাৰণ ৰেষ্ট অফ দ্য অট'মেটিকেলি কি হৈ আছে ৰাইটেই হৈ আছে তোমালোকে এবাৰ চাব পাৰিবা Question number 19 to have discussed pro কি ক'লে if 4x 4 to the power x equals to 32 and the value of x কিমান ঠিক আছে 4 to the power x আৰু 32 আছে ঠিক আছে এতিয়া কি কৰিব লাগিব 4ক আমি ইয়াতো 2 বেস ল'ব লাগিব ইয়াতো 2 বেস ল'ব লাগিব তেতিয়াই আমি কি কৰিব পাৰিম 2 টো কাটি দিব পাৰিম ঠিক আছে এটো চোৱা কেনেকৈ লিখিব পাৰিম 2 স্কয়াৰ ওপৰতে কিমান আছে x আৰু যেতিয়া 32 তুমি ফ্যাক্টৰাইজেশন কৰিবা তেতিয়া কিমান হ'ব এতিয়া তোমাৰ ওচৰত থাকিব 2 to the power 5 ঠিক আছে এতিয়া আহি গ'ল ওপৰত 2 into x 2x পাৱাৰ মাল্টিপ্লিকেশন হৈ যায় ঠিক আছে আৰু ইয়াত কিমান হ'ব 2 to the power 5 2 টো কাট খাই যাব থাকিব কি তোমাৰ ওচৰত 2x equals to 5 therefore x is equals to 5/2 অপশ্যন নম্বৰ কোনটো হ'ব অপশ্যন নম্বৰ বি হ'ব আমাৰ কাৰেক্ট আনসাৰ Question number 21 খন ডিসকাস কৰো in numbers lie the point মানে 5 2.537 to কোনটো নাম্বাৰৰ মাজত লাই কৰিছে ঠিক আছে এটো সলভ কৰিব হলে কি কৰিব লাগিব আমি 0 0 এটা বহাই দিম যেনেকৈ 0 কাৰণ ইয়াত তিনটা নাম্বাৰ আছে তেতিয়া হলে আমি তিনটা নাম্বাৰ যদি বনাই দিও তেতিয়া আমাৰ কাৰণে অকমান ইজি হৈ যাব 0 ইয়াতো 0 লগাই দিম 0 0 গুটেই খিনি কি কৰি দিম আমি 0 বহাই দিম ঠিক আছে তেতিয়া হলে তুমি কোৱা 537 টো কত লাই কৰিব অফ কোর্স ইয়াত লাই কৰিব 537 টো ইজিলি ক'ব পাৰিম ঠিক আছে তেতিয়া হলে কি হ'ব অপশ্যন নম্বৰ বি হ'ব আমাৰ কাৰেক্ট আনসাৰ Question number 22 খন ডিসকাস কৰো কি ক'লে the number of zeros at the end of the product মানে কিমানটা শূন্য থাকিব এটা নাম্বাৰৰ শেষত যেনেকৈ সাপোজ আমি আনসাৰ পালো 2475 এনেকৈ 0 0 0 0 0 কেইটা শূন্য পালো আমি 1 2 3 4 5 এটো হৈ যাব আমাৰ কি আনসাৰ এই গুটেইখিনি কৰিব প্ৰয়োজন নাই আমি জানো 2 into 5 কৰিলে কিমান হৈ যায় 10 তেতিয়া হলে এটো কনসেপ্ট আমি ইয়াত ইস্তেমাল কৰিম ঠিক আছে এটো চোৱা ফাৰ্স্ট কি আছে আমাৰ ওচৰত 2 to the power 4 3 to the power 5 5 to the power 6 আৰু 7 ইয়াত কি কৰিম 2 to the power 4 আমি লৈ লম ঠিক আছে আৰু ইয়াৰ পৰা 4 আছে নহয় ইয়াতো আমি 4 এটা লৈ আনিম 5 to the power 4 ঠিক আছে আৰু বাকি কিনি কাৰণ ইয়াৰ 2 to the power 4 লৈ ললো এটো কাৰণে ইয়াত নাহে ইয়াত আহিব 3 to the power 5 ইয়াত 5 কেটা আহিব দুটা আহিব আৰু 7 কাৰণ ইয়াত আহি কি কৰিলো চাৰিটা লৈ ললো ইয়াত চোৱা 2 into 5 এতিয়া হৈ যাব বাহিৰত ওপৰত পাৱাৰটো গুছি যাব 4 5 to the 10 10 to the power 4 আৰু 10 to the power 4 মানে কি এটা দুটা তিনটা চাৰিটা শূন্য থাকিব সাপোজ এই গুটেইখিনি মাল্টিপ্লাই কৰি আমি গম পোৱা নাই বাট মই কৈছো যে 5378 পাইছো ঠিক আছে এটা কিমান পালো 5378 লেট কৰিলো ঠিক আছে কাৰণ এইবিলাক নাম্বাৰ মাল্টিপ্লাই কৰিলে কেতিয়াও লাষ্টত শূন্য হ'ব নোৱাৰে ঠিক আছে সাপোজ তুমি যদি কৰা যে কোনো নাম্বাৰ হ'ব পাৰে জাস্ট মই লেট কৰিছো তেতিয়া হলে শূন্য কেইটা আহিব শূন্য মৰছত আহিব চাৰিটা সাপোজ ইয়াৰ পৰা বলে আমি 47542 পালো বলে তেতিয়া কিমান দি মাল্টিপ্লাই কৰিব লাগিব চাৰিটা শূন্য অফ কোর্স 47542 ইয়াৰ লগত কেইটা শূন্য বহিব চাৰিটা শূন্যই বহিব বেলেগটো শূন্য আহিব নোৱাৰে কাৰণ ইয়াক যদি মাল্টিপ্লাই কৰা কেতিয়া শূন্য হ'ব নোৱাৰে এটো কাৰণে কিমান হ'ব অপশ্যন নম্বৰ 4 টো হ'ব আমাৰ কাৰেক্ট আনসাৰ গুটেইখিনি মাল্টিপ্লাই কৰিবলৈ কোনো প্ৰয়োজন নাই ঠিক আছে Question number 23 খন ডিসকাস কৰো if n is a natural number then root n always a natural number always a rational number always a irrational number sometime rational sometime irrational যেনেকৈ root n nৰ ভ্যালু মই লৈ লৈছো root 15 আৰু এটাত লৈ লৈছো root 16 এতিয়া তুমি কোৱা root 16ক আমি কি লিখিব পাৰিম 4 স্কয়াৰ আৰু স্কয়াৰ root টো কাট খাই গলে কিমান থাকিব 4 বাট root 15ক আমি ভাঙিব নোৱাৰিম এটো এটা হল irrational number এটো এটা হল rational number মানে কি হ'ব sometimes rational number আৰু sometimes irrational number 4 টো হ'ব আমাৰ কারেক্ট আনসার only 4 is true option number b টো হ'ব আমাৰ কারেক্ট 24 টো সোয়া কি ক'লে if x minus y minus z equals to 0 ইয়াৰ ভ্যালুটো কিমান হ'ব আমি বুকত এটা ফৰ্মুলা পাইছিলো কি আছিল ফৰ্মুলাটো if x plus y plus z equals to 0 y plus z equals to 0 then কিমান হ'ব যে x cube plus y cube plus z cube equals to 3x yz হল ইয়া সোয়া ইয়াত তো মাইনাস দিয়া আছে মাইনাসক আমি এনেকে পুট কৰিব লব পাৰিম নে if
x plus y কি কৰিম minus y লৈ লম plus minus z equals to 0 তাৰ মানে কি plus হৈ পিনে কিমান হৈছে 0 হৈছে তেতিয়া হলে কিমান হ'ব তেতিয়া হলে হ'ব x cube plus minus y cube plus minus z cube equals to 3xyz একেটাই কথা এটো কাৰণে অপচন নম্বৰ A টো হ'ব আমাৰ কারেক্ট আনসার জাস্ট মাইনাস টু ব্র্যাকেটত লৈ যাব লাগিব আৰু প্লাস টু ফৰ্মুলা নিচিনা বহাব লাগিব 3xyz আহি যাব কোৱেশ্চন নম্বৰ 24 আমাৰ শেষ হৈ গল কোৱেশ্চন নম্বৰ 25 কোন ডিসকাস কৰো ম্যাচ দা ফলোইং এন্ড ফাইন্ড দা কারেক্ট অপশন polynomial of degree 1 polynomial যেতিয়া ডিগ্ৰী 1 থাকে তেতিয়া আমি কি কও লিনিয়াৰ polynomial বুলি কও ঠিক আছে তেতিয়া x minus is a factor of px তেতিয়া p এর ভ্যালু টু 0 হবই লাগিব ঠিক আছে তেতিয়া px এর ভ্যালু 0 হবই লাগিব কারণ কি কলে px x minus a টু কি কই দিলে ফ্যাক্টর বুলি কই দিলে px এর ঠিক আছে দুটা হৈ গল আমাৰ এতিয়া সোয়া এতিয়া কোয়াড্রেটিক পলিনোমিয়াল এটো সলভ কৰাৰ আগতে আমি আগৰ নিচিনা চাই লব পাৰিম ঠিক আছে 1 এর লগত কোনটো হৈ আছে 1 এর লগত c ইয়াস 1 এর লগত c আৰু বেলেগত ইয়াতো হোৱা নাই c ইয়াতো হোৱা নাই ইয়াতো 1 এর লগত c হোৱা নাই তাৰ মানে অকল এটা ম্যাচ কৰি পিনে আমি গোটেইখিনি আনসাৰ উলাই লব পাৰিম অপচন নম্বৰ A টো হ'ব আমাৰ কারেক্ট আনসার ঠিক আছে আৰু কোয়াড্রেটিক পলিনোমিয়াল মানে কি যেতিয়া হাইয়েস্ট পাৱাৰ টু 2 থাকিব তেতিয়া হলে এটো ইয়াৰ লগত ম্যাচ হ'ব ঠিক আছে এতিয়া দা ডিগ্ৰী অফ পলিনোমিয়াল ইয়াৰ ডিগ্ৰী কিমান হ'ব তুমি এটা কাম কৰিব লাগিব ইয়াত চোৱা ফাৰ্স্ট আমি 2x ক ৰবা দে ফার্স্ট আমি কি কৰিব লাগিব 2x ক এই গোটেইখিনি মাল্টিপ্লাই কৰিব লাগিব ঠিক আছে আৰু -3 এই গোটেইটো মাল্টিপ্লাই কৰিব লাগিব তেতিয়া মাল্টিপ্লাই কৰি পিনে প্লাস মাইনাস কৰিবা তেতিয়া হাইয়েস্ট পাৱাৰটো তোমাৰ ওচৰত থাকিব +3 এটো তোমালোকে নিজে এবাৰ ঘৰত কৰি চাব পাৰিবা ঠিক আছে কোৱেশ্চন নম্বৰ 26 কোন ডিসকাস কৰো কি কলে ইয়াত এটো ফৰ্মুলা হৈ আছে a স্কয়াৰ - b স্কয়াৰ ঠিক আছে এই গোটেইটোক আমি কি কৰিব লাগিব গোটেইটোক ধৰিব লাগিব a আৰু গোটেইটোক ধৰিব লাগিব b তাৰ মানে কি কৈছো চোৱা a স্কয়াৰ ফার্স্ট আমি লিখিছো ফৰ্মুলাটো a স্কয়াৰ - b স্কয়াৰ ফৰ্মুলাটো কি আছিল a স্কয়াৰ - b স্কয়াৰ ফৰ্মুলাটো আছিল a + b into a minus b ঠিক আছে এতিয়া কোৱেশ্চনটো কি দিলে আমাক x plus y whole square minus x minus y whole square মানে a square minus b square এতিয়া ফৰ্মুলাটো কি হ'ব এই গোটেইটো a plus এই গোটেইটো b হল এটা ব্র্যাকেট দি দিম a plus b তাৰপিছত কি আছিল a minus b এটো কি হ'ব a minus x minus y b a minus b হৈ গল এতিয়া কি হ'ব x plus y plus x plus minus y এটো হৈ গল x minus y minus x minus plus y yes so plus x to কাট না খায় ৰবা দুটি মান হ'ব আমাৰ ওচৰত plus y minus y তেতিয়া হলে আমাৰ ওচৰত থাকিব 2x ঠিক আছে আৰু ইয়াত চোৱা x plus y হে আছিল মই ইয়াত মাইনাস দি দিলো a হল x plus y ইয়াতো x plus y হ'ব ঠিক আছে তেতিয়া হলে এটো হল plus x এটো হল minus x এটো হল আমাৰ কাপ খাই যাব থাকিব কিমান আমাৰ ওচৰত 2y that means 2 2 are 4xy হ'ব আমাৰ কারেক্ট আনসার 4xy অপশন নম্বৰ C টো হ'ব আমাৰ কারেক্ট আনসার কোৱেশ্চন নম্বৰ 27 কোন ডিসকাস কৰো the angle between the positive part and negative part of x axis is a suppose এটা মই আগত বনাই লৈছো এটো চোৱা এটো হল এটা পজিটিভ পার্ট এটো হল এটা নেগেটিভ পার্ট পজিটিভ আৰু নেগেটিভ মাজৰ পাৰ্টৰ যেটো এংগল আছে এই এংগলটোৰ নাম কি কব পাৰিম ৰাইট এংগল কাৰণ ইয়াত 90 ডিগ্ৰী বনিব না এটো ৰাইট এংগল গোটেইখিনি ৰাইট এংগল ঠিক আছে এটো কাৰণে ৰাইট এংগল হ'ব জাস্ট কোৱেশ্চনটো অকমান ঘূৰাই দি দিলে ৰাইট এংগল হ'ব অপচন নম্বৰ B টো হ'ব আমাৰ কারেক্ট আনসার কোৱেশ্চন নম্বৰ 28 খন ডিসকাস কৰো কি কলে which of the following points has 0 as abscissa মানে কি x coordinate ঠিক আছে তেতিয়া হলে of course কোনটো হ'ব s হ'ব অপচন নম্বৰ D হ'ব আমাৰ কারেক্ট আনসার আৰু y কি বুলি কোৱা হয় y কি বুলি কোৱা হয় অৰ্ডিনেট বুলি কোৱা হয় ঠিক আছে কোৱেশ্চন নম্বৰ 29 কোন ডিসকাস কৰো ইন ট্ৰায়াঙ্গল PQR এটা মই আগৰ পৰা বনাই নিছো ট্ৰায়াঙ্গলটো QR equals to PQ যেটো QR আছে ইয়াৰ PQ লগত কি কৰিছে সৰি যেটো QR আছে আৰু equals to PQ ইয়াৰ লগত হ'ব দে এটো নহব QR equals to PQ এই দুটা আমাক গিভেন দিছে Q equals to 80 ডিগ্ৰী তেতিয়া হলে এই ভ্যালুটো কিমান হ'ব তাৰ মানে P ভ্যালুটো কিমান হ'ব
ইয়াত চোৱা ফাৰ্ষ্ট আমি লিখি ল'ম গিভেন কি আছে গিভেন আছে QR ইকুৱেলছ টু PQ আৰু আমি জানো আইচোসেলছ ট্ৰায়াঙ্গেলৰ ক্ষেত্ৰত যদি দুটা সাইড ইকুৱেল থাকে দুটা ট্ৰায়াঙ্গেলো দুটা এংগেল ইকুৱেল থাকিব কেনেকৈ আমি এংগেলটো উলাই ল'ব পাৰিম এটো চোৱা QR ৰ অপোজিট এংগেলটো কি এংগেল P আৰু PQ ৰ অপোজিট এংগেলটো কি এংগেল R ঠিক আছে তেতিয়া হলে এংগেল P আৰু এংগেল R যেটো আছে এই দুটা ইকুৱেল হ'ব ঠিক আছে এংগেল P ইকুৱেলছ টু এংগেল R তাৰ মানে কি লিখিব পাৰি এংগেল P প্লাস এংগেল Q প্লাস এংগেল R ইকুৱেলছ টু 180 ডিগ্ৰী আমাৰ ওচৰত P গিভেন নাই আৰু R ঠাইত কি লিখিব পাৰিম P লিখিব পাৰিম কাৰণ R ইকুৱেলছ টু এংগেল P আৰু Q ৰ ভ্যালু কিমান আছে 80 ডিগ্ৰী ঠিক আছে ইকুৱেলছ টু 180 ডিগ্ৰী হ'ব এতিয়া PP কিমান হৈ যাব এংগেল 2P আৰু 80 টো এপিনে আহিলে 180 পৰা 80 গুচি গলে 100 আৰু 2 1 যা 2 আৰু 250 যা কিমান হ'ব 100 therefore angle P equals to 50 degree কিমান হ'ব অপচন নম্বৰ যেটো C হ'ব এটো হ'ব আমাৰ কারেক্ট আনসার কোয়েশ্চন নম্বৰ 30 হা ডিসকাস কৰো কি কল if the ratio of the angle of a triangle is 5:3:3 then the triangle will be first one 3:3 ঠিক আছে এটো এঙ্গেল আছে 3:3 that means এটো আইসোসেলস ট্রায়াঙ্গেল হ'ব লাগিব এটো এটা আইসোসেলস এঙ্গেল এটা হ'ব লাগিব বাট রাইট এঙ্গেল কেতিয়াও নহয় ঠিক আছে রাইট এঙ্গেল কেতিয়াও নহয় আৰু equate angle আছে আৰু অপচন নম্বৰ C কি আছে equate angle and isosceles triangle এতিয়া আমি চাব লাগিব যে এটো এটা যেটো ট্রায়াঙ্গেল হ'ব এই ট্রায়াঙ্গেলটো equate angle হ'ব নে নহয় equate angle মানে কি equate angle হল মানে less than 90 ডিগ্ৰী হ'ব লাগিব যদি less than 90 ডিগ্ৰী হয় তেতিয়া হলে এটো equate angle হ'ব ফার্স্ট আমি কি কৰিম কমন ৰেশিও যেটো ৰেশিও দিয়া আছে কমন ৰেশিওটো লৈ লম x তেতিয়া হলে গুটেখিনি লগত কি কৰিব লাগিব 5x 3x 3x যেতিয়া গুটেখিনি এঙ্গেল আমি প্লাস কৰিম তেতিয়া আমি কি পাম ইকুৱেলছ টু 180 পাম ঠিক আছে 5 3 + 3 6 আৰু 6 + 5 11x 11x ইকুৱেলছ টু 180 তেতিয়া হলে x ইকুৱেলছ টু কিমান হ'ব 180 ডিভাইডেড বাই 11 ডিভাইড কৰিলে তোমালোকে কি পাবা 16.36 ঠিক আছে এতিয়া চোৱা ফার্স্ট কিমান আছে 5x দিয়ে হলে 5 into 16.36 এটো কিমান হ'ব এটো তোমাৰ হ'ব 81.8 ঠিক আছে এটো এটা কি হয় ইকুইট মানে 90 ডিগ্ৰীৰ পৰা সৰু হৈ আছে তেতিয়া হলে এই 3 আৰু 3 টো 90 ডিগ্ৰীৰ পৰা সৰুই হ'ব তাৰ মানে এটো এটা ইকুইট এঙ্গেল হ'ব ইকুইট এঙ্গেল ট্রায়াঙ্গেল হ'ব আৰু এটা আইসোসেলস ট্রায়াঙ্গেল হ'ব ইকুইট এঙ্গেল ট্রায়াঙ্গেল মানে কি গুটেখিনি এঙ্গেলৰ ভ্যালু খিনি 90 ডিগ্ৰীৰ পৰা সৰু হ'ব লাগিব ঠিক আছে এটো কাৰণে বহুত ইকুইট এঙ্গেল হ'ব আৰু আইসোসেলস ট্রায়াঙ্গেল হ'ব কাৰণ দুটা সাইড ইয়াত ইকুৱেল হ'ব কাৰণ কেলে দুটা সাইড ইকুৱেল হ'ব কাৰণ ইয়াত দুটা এঙ্গেল ইকুৱেল দিয়া আছে এটো কাৰণে দুটা সাইডও ইকুৱেল হ'ব আজি গুটি ক্লাছৰ নোটছবোৰ PDF ফৰ্মেটত ডাউনলোড কৰিবলৈ হলে আপোনালোকে ডেসক্ৰিপচনত গৈ লিংকটো ক্লিক কৰি মোৰ প্ৰাইভেট WhatsApp গ্ৰুপত জয়েন হৈ যাব পাৰে আৰু নিজকে আপডেট ৰাখিব পাৰে তেনেহলে আজিলৈ ইমানেই এণ্ড থ্যাংক ইউ ফৰ ওয়াচিং